আজি আপোনালোকলৈ আমৰ অন্য এটা ৰেচিপি লৈ আহিছোঁ। আজিৰ এই ৰেচিপিটোত আমৰ জাম বা জেলি কিদৰে সহজতে ঘৰতে বনাব পাৰি তাকে এই ভিডিঅ'টোত দেখাবলৈ লৈছোঁ। আজিৰ এই ৰেচিপিটোত মই কোনো ধৰণৰ কালাৰ ব্যৱহাৰ নকৰোঁ। কোনো ধৰণৰ কালাৰ আৰু কেমিকেল ব্যৱহাৰ নকৰাকৈ কিদৰে সহজতে ঘৰতে জাম বা জেলি বনাব পাৰি আহকচোন ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। কেঁচা আমৰ জেলি বনাবলৈ আমাক লাগিব কেঁচা আম। মই ইয়াত 3টা কেঁচা আম লৈছোঁ। আমৰ পৰিমাণটো প্ৰয়োজন অনুসৰি কমকৈ বা বেছিকৈ ল'ব পাৰে। মই ইয়াত 3টা কেঁচা আম ভালদৰে ধুই লৈছোঁ। এতিয়া আমৰ বাকলিখিনি ভালদৰে গুচাই ল'ম। এয়া মই বাকলিখিনি গুচাই লৈছোঁ। এয়া আমখিনি বাকলি গুচোৱা হৈ গ'ল। এতিয়া আমখিনি সৰু সৰুকৈ টুকুৰা কৰি ল'ম। এয়া আমখিনি কাটি ল'লোঁ। এতিয়া আমখিনি সিজাবলৈ গেছত এখন কেৰাহী পাতি লৈছোঁ আৰু ইয়াতে কাটি লোৱা আমখিনি দি লৈছোঁ। লগতে এবাটি পানী দিছোঁ। আমখিনি অলপ ডুব যোৱাকৈ পানীখিনি দি ল'ব। এতিয়া ঢাকনিখন লগাই দিছোঁ আৰু 10 মিনিটমানৰ কাৰণে এইখিনি এতিয়া সিজিবলৈ দিম। আমখিনি কুকাৰটো এটা চিটি দি সিজাই ল'ব পাৰে। এয়া প্ৰায় 10 মিনিটমানৰ পিছত ঢাকনিখন আঁতৰাই ইয়াত দেখাইছোঁ চাওক, আমখিনি খুব ধুনীয়াকৈ সিজি গৈছে। এয়া মই হাতা এখনেৰে দেখাই দিছোঁ। আমখিনি ভালদৰে সিজি গ'ল। এতিয়া গেছৰ ফ্লেমটো অফ কৰি এইখিনি এতিয়া অলপ ঠাণ্ডা হ'বলৈ দিম। এয়া গেছৰ ফ্লেমটো অফ কৰি ল'লোঁ। আমখিনি এতিয়া চেকনিখনত দি লৈছোঁ আৰু এই চেকনিখনতে মিহিকৈ পেষ্ট বনাই ল'ম। এতিয়া এই আমখিনি চেকনিখনৰ সহায়ত এইদৰে চামুচ এখনেৰে হেঁচি দিলে আমৰ পেষ্টখিনি মিহি হৈ তললৈ পৰি যাব আৰু ইয়াত যিখিনি আমৰ পানী আছিলে সেই আমৰ পানীখিনিও আমি ব্যৱহাৰ কৰিম। চেকনিত নিদিলে আমখিনি ঠাণ্ডা হোৱাৰ পিছত মিক্সিটো পেষ্ট বনাই ল'ব পাৰে। মই এইদৰে চেকনিতে কৰি লৈছোঁ। এতিয়া আকৌ গেছত কেৰাহীখন পাতি লৈছোঁ। এতিয়া যিখিনি আমি আমৰ পেষ্ট বনাই লৈছিলোঁ সেই পেষ্টখিনিও ইয়াতে দি লৈছোঁ। লগতে এতিয়া ইয়াত চেনি দিছোঁ। ইয়াত মই 1.5 কাপ চেনি দিছোঁ। চেনিৰ পৰিমাণটো প্ৰয়োজন অনুসৰি দি ল'ব। এতিয়া এই আটাইখিনি ভালদৰে মিহলি কৰি ল'ম। কেঁচা আম যিহেতু টেঙাও থাকে গতিকে চেনিৰ পৰিমাণটো চাই ল'ব। আৰু এতিয়া ল' টু মিডিয়াম ফ্লেমত উতল অহালৈ এইখিনি থৈ দিম। গেছৰ ফ্লেমটো ল' টু মিডিয়ামত ৰাখি উতল আহিবলৈ দিয়াৰ পিছত এয়া চাওক খুব ধুনীয়াকৈ উতল আহি গৈছে। কিন্তু ছাইডৰ পৰা যিখিনি ফেন ওলাইছে সেই ফেনখিনি আঁতৰাই ল'ব লাগিব। এয়া মই চামুচ এখনৰ সহায়ত এই ফেনখিনি অলপ অলপকৈ আঁতৰাই লৈছোঁ। ফেনখিনি এইদৰে চামুচ বা হেতা এখনৰ সহায়ত ভালদৰে আঁতৰাই ল'ব, নহ'লে জামখিনি বেয়া হৈ যোৱাৰ চান্স থাকে। আৰু আমৰ জাম এই একেটা পদ্ধতিতে পকা আমেৰেও বনাব পাৰিব আৰু এইদৰে জাম বনালে খাই খুব ভাল লাগে। আপোনালোকে যদি এতিয়ালৈকে বনোৱা নাই বনাই চাব। মিডিয়াম ফ্লেমত প্ৰায় 10 মিনিটমান ৰখাৰ পিছত এয়া দেখিছে আমৰ এইখিনি বহুতখিনি ডাঠ হৈ আহিছে। এতিয়া মই প্লেট এখনত এচামুচ এয়া দি লৈছোঁ আৰু অলপ ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক দেখাই আছোঁ। আমখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত এই প্লেটখন মই বেকা কৰি দিছোঁ, কিন্তু আমখিনি একে জেগাতে ৰৈ আছে। গতিকে এইখিনি জামখিনি ৰেডি হৈ গ'ল আৰু ঠাণ্ডা হোৱাৰ পিছত এইখিনি আৰু অলপ ডাঠ হ'ব। গতিকে গেছৰ ফ্লেমটো অফ কৰি এইখিনি এতিয়া গেছৰ পৰা নমাই ল'ম। এতিয়া এই জামখিনি কেৰাহীখনৰ পৰা বাউল এটালৈ উলিয়াই লৈছোঁ আৰু ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক এইখিনি দেখাই আছোঁ।
জামখিনি ঠাণ্ডা হোৱাৰ পিছত দেখাইছোঁ চব খুব ধুনীয়াকৈ ডাঠ হৈ গ'ল আৰু এয়া আমাৰ কেঁচা আমৰ জাম ৰেডি হৈ গ'ল। কালাৰটো দেখিছেনে? কোনো ধৰণৰ কালাৰ নিদিয়াকৈ কিমান ধুনীয়া হৈছে। এনেকৈ ঘৰতে কেঁচা আমৰ জাম বা জেলি বনাই ৰুটি বা ব্ৰেডৰ লগত পৰিৱেশন কৰিব পাৰিব। আজিৰ এই জামৰ ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ৰেচিপিটো চাই ভাল পালে লাইক কৰিব আৰু যিসকলে মোৰ এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।